ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ভ্লগলৈ। আজি হৈছে গণেশ চতুৰ্থী। গণেশ চতুৰ্থীৰ বাবে অকণমান ওলাই যাবলৈ লৈছোঁ যিহেতু শিৱসাগৰত খুব ডাঙৰকৈ গণেশ চতুৰ্থী উদযাপন কৰে, তাৰ বাবে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু প্ৰথমতে আপোনালোক সকলোকে পবিত্ৰ গণেশ চতুৰ্থীৰ দিনা ওলগ জনাইছোঁ। সকলোৰে শুভ হওক, মংগল হওক, গণেশ বাবে সকলোৰে মংগল কওক। গণেশ চতুৰ্থীয়ে আপোনালোকৰ জীৱনলৈ সুশান্তি সমৃদ্ধিৰ লগতে সম্প্ৰীতি বৃদ্ধি ৰাখক তাৰ বাবে কামনা কৰিছোঁ। আৰু এয়া এতিয়া বাজিছে 6টা, যিহেতু 3:30ৰ পৰা লাগিছে গণেশ চতুৰ্থী তিথি। আৰু এতিয়া আমি ওলাই যাবলৈ লৈছোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম শিৱসাগৰত কেনেধৰণে গণেশ চতুৰ্থী উদযাপন কৰিছে সেইবুলি। আৰু চাই যাব ভিডিঅ'টো। এই মাজনী ৰেডি হাই গৈ দিয়ে, তেতিয়াহ'লে বলক। মই চাই দিয়ে দিছোঁ। अभी पुष्पांजलि होगी, पुष्पांजलि के पश्चात श्री गणेश जी महाराज के खीर जलेबी का जो भोग है वो अर्पण किया जाएगा। सभी से भक्तों से मैं निवेदन यही है कि कतारबद्ध होकर के लाइन लगा करके बाहर में प्रसाद लेवे, दोनों गंदगी नहीं फैलाएं, स्वच्छ रखने में कमेटी का सहयोग प्रदान करें, आराम से प्रसाद ग्रहण करें और रात्रि भजन संध्या में
Olá, galera.